পুরীত অনুষ্ঠিত হওয়া আন্তঃরাষ্ট্রীয় 31 সংখ্যক ইন্ডিয়া থিয়েটার অলিম্পিক প্রতিযোগিতাত দুগৰাকী কন্যায় অংশগ্রহণ করে গৌরব কহিয়াছে ডিব্রুগড় জেলাখনতে রাজ্যখনলৈ। এই অনুষ্ঠানত আরাধ্য ভূঞাই আন্তঃরাষ্ট্রীয় পর্যায়ের অংশগ্রহণ করে আধুনিক নৃত্যত প্রথম স্থান লাভ করার সত্রিয়া নৃত্য আর বিহু নৃত্যত প্রতিনিধিত্ব করে দ্বিতীয় স্থান লাভ করে গৌরবান্বিত করেছে নিজের শিক্ষাগুরুর পরিয়ালবর্গক। উক্ত অনুষ্ঠানত আরাধ্য ভূঞাই আন্তঃরাষ্ট্রীয় পর্যায়ত অংশগ্রহণ করে আধুনিক নৃত্যত প্রথম স্থান লাভ করার সত্রিয়া নৃত্য আর বিহু নৃত্যত প্রতিনিধিত্ব করে দ্বিতীয় স্থান লাভ করে গৌরবান্বিত করেছে রাজ্যখনক। ডিব্রুগড় শহরের উন্নয়ন এলাকা নিবাসী আরাধ্য ভূঞা আর দীক্ষিতা গগৈ নামের দুগৰাকী কন্যায় সাংস্কৃতিক জগতখনত অতি কম বয়সতে এতিয়া উজলি উঠিছে। পঞ্চম শ্রেণীত অধ্যয়নরত আরাধ্য ভূঞা আর সপ্তম শ্রেণীত অধ্যয়নরত দীক্ষিতা গগৈয়ে উজনিত প্রতিখন বিহু মঞ্চত বিহু নাচ প্রদর্শন করার আধুনিক নৃত্য সত্রিয়া নৃত্য এটার পিছত এটাক সন্মান লাভ করে গৌরব কঢ়িয়ে আনবলে সক্ষম হয়েছে। নমস্কার, মোর নাম দীক্ষিতা গগৈ। কোন ক্লাসত পড়ি আছা? মই ক্লাস 7। কোন স্কুল? ডন বস্কো হায়ার সেকেন্ডারি স্কুল। কি জানাবা, বাহিরত অসমৰ পৰা বাহিৰত গৈ এখন ৰাজ্যত তোমালোকে নৃত্য গীত কৰি সন্মান লাভ কৰি আহিছা, কি আহিছা, পুৰস্কাৰ পাই আহিছা, কেনেকুৱা ধৰণৰ অনুভৱ, কেনেকুৱা লাগিছে? মোৰ বহুত ভাল লাগিছে। কি কি কৰি ভাল পাওঁ তুমি? মই নাচি, আৰ্ট কৰি আৰু গান গাই। ভৱিষ্যতে কি হোৱা মন আছে? মোৰ ডক্টৰ। ডক্টৰ হোৱা মন আছে। নাচ, নৃত্য গীত এইবিলাকক তোমাক কোনে সাহস যোগায় কৰিবৰ কাৰণে? কোনে? মোৰ মা দেউতা আৰু লগতে মোৰ গুৰু শ্ৰীমতী স্মিতা দাস মেম। সকলোকে কি কৰি ভাল পাওঁ? মই নাচি ভাল পাওঁ আৰু আৰ্টো কৰি ভাল পাওঁ। মোৰ খুবেই ভাল লাগিছে, মানে তাইক লৈ মই গৌৰৱ অনুভৱ কৰিছোঁ, কাৰণ মই সৰুৰ পৰাই তাইক কোনোবা এটা দিশত মানে তাইক আগবঢ়াই নিবলৈ, মানে যিটো ভাল পায় তাই সেইটো আগবঢ়াই নিবলৈ চেষ্টা কৰিছিলোঁ। কি ভাল কৰি ভাল পায় সেইটো খুব চাইছিলোঁ, মানে সৰুৰ পৰা সব বস্তুৱে কৰিব দিছিলোঁ, কিন্তু কোনটো বেছি মানে তাইৰ ৰাপ আছে সেইটো চাইছিলোঁ। তাই খুব বেছি ৰাপ আছিলে, প্ৰথম আৰ্টত কৰিছিলে, তাৰপিছত তাই ডান্সলৈ আহিছিলে। ডান্সত মানে মোৰ ভাইটি এজনে বিজুৱে মানে লৈ গৈছিলে তাইক। তাইৰ প্ৰথম গুৰু আছিলে কৌশিক কুমাৰ হান্দি, তেখেতে মানে খুব মোক উৎসাহ দিছিলে যে বাইদেউ এই মানে বডিত ডান্স মানে নাচৰ ভাষা আছে, আপুনি তাইক কেতিয়াও ডান্সটো এৰুৱাই নিদিব এনেকৈ কৈছিলে। কিন্তু মই তাইক শিক্ষাৰ ফালেহে বেছিকৈ আগুৱাই নিব বিচাৰিছিলোঁ, কিন্তু তেতিয়া যেতিয়া কৈছিকে তেনেকৈ ক'লে মোৰ মানে মনত এটা সাজ বহি গ'ল আৰু তাৰ পৰাই তাইক প্ৰথম মই সত্ৰীয়া নাচটো শিকাবলৈ আৰম্ভ কৰিলোঁ। তাৰপিছত সেই কৌশিক গুচি যোৱাৰ পিছতে মই লগ পালোঁ স্মিতাক। স্মিতাৰ পৰা আকৌ অনুপ্ৰেৰণা পালোঁ, তাৰ লগতে তাইক দিগন্তৰ পৰা ছাৰেও শিকাইছিলে ডান্স। এতিয়া তাই মানে এতিয়া স্মিতা দাসৰ ওচৰত বেছিকৈ সি প্ৰশিক্ষণ লৈছে আৰু এতিয়া ইমান দূৰ আগবঢ়াই যে নিয়াৰ ক্ষেত্ৰত স্মিতাই বেছিকৈ আমাক সহায় কৰিছে। আৰু তাই প্ৰতিটো ক্ষণতে স্মিতাই তাইক নিজৰ অভিভাৱক হিচাপেও, বান্ধৱী হিচাপেও, তাইক ভণ্টি হিচাপেও প্ৰতিটো মুহূৰ্ততে তাইক লৈ গৈছে আগবঢ়াই। আৰু সেইকাৰণে মই স্মিতাক বহুত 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 ধন্যবাদ জনাইছোঁ, তাৰমানে মোৰ ছোৱালীজনীক ইমানখিনি কৰিব পৰা কৰি দিয়াৰ কাৰণে। নহ'লেতো আমি এনেকুৱা এখন প্লেটফৰ্ম নাপালোহেঁতেন, স্মিতাৰ পৰাই পালোঁ। গতিকে তাইক লৈ মোৰ ছোৱালীজনীক লৈও মই মানে গৌৰৱ কৰোঁ, কাৰণ মই মাক হিচাপে মই ক'ব নালাগে কিন্তু কৈছোঁ, তাই মানে ধৈৰ্য বহুত আছে, মানে কোনোবা এটা কামত একাগ্ৰতাৰে লাগি থাকিব পৰা তাই সেই গুণটো আছে, খুব নিষ্ঠাৰে লাগি থাকে, যিটো কাম কৰিব বিচাৰে সেইটো কৰি শেষ হোৱাৰ পিছতহে উঠে মানে। সেইকাৰণে মই তাইক লৈ গৌৰৱ অনুভৱ কৰিছোঁ। পোনপ্ৰথমে মই আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছোঁ আজি আমাৰ গৃহত আহি এই খবৰটো অসমবাসীক জনোৱাৰ বাবে। আচলতে বহুত গৌৰৱ অনুভৱ কৰিছোঁ মই মোৰ কন্যা সন্তানক লৈ, আৰু বহুত আছে, এয়া আৰম্ভণিহে হৈছে। তাই সাংস্কৃতিক জগতৰ নৃত্যৰ দিশটোত তাই যথেষ্টখিনি বৰ্তমানলৈকে দখল লাভ কৰিছে, বিভিন্ন বিহু মঞ্চত হওক বা অন্যান্য মডেলিং জগতখনতো তাই আগবাঢ়িছে। অলপতে হৈ যোৱা 7 ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিলে উৰিষ্যাৰ পুৰীত সৰ্বভাৰতীয়ভাৱে নৃত্য গীত আৰু অভিনয় মহোৎসৱ, তাত আমি অংশগ্ৰহণ কৰিবলৈ গৈছিলোঁ আমাৰ নৃত্যালয় কলাকেন্দ্ৰ, তাৰ পৰা 5 গৰাকী গৈছিলোঁ, তেওঁৰ গুৰু স্মিতা দাসো আমাৰ লগত গৈছিলে। আৰু তাত তাই 3টা প্ৰতিযোগিতা, সত্ৰীয়া আৰু বিহু আৰু আধুনিক নৃত্য, 3টাতে তাই স্থান লাভ কৰিছে আৰু লগতে এটি নৃত্যমণি বঁটাও লাভ কৰিছে। তাৰ বাবে আমি সকলোৱে খুব গৌৰৱ অনুভৱ কৰিছোঁ, সুখীও হৈছোঁ, আৰু ভৱিষ্যতে তাই যাতে আৰু আগবাঢ়ি যায়। আৰু এই ক্ষেত্ৰত মই বিশেষকৈ কৃতজ্ঞতা জনাব লাগিব তাইৰ গুৰু শ্ৰীমতী স্মিতা দাসক, তেখেতৰ চেষ্টা আৰু সাধনাৰ বলতে আজি তাই ইমানখিনি আগবাঢ়িছে, আৰু ইমানে ভাল লাগিছে বহুত। নমস্কাৰ, মোৰ নাম আৰাধ্য ভূঞা। কোন ক্লাছত পঢ়ি আছা?
মই ক্লাস ফাইভ স্কুলখনৰ নাম সেন্ট জেভিয়াৰ্ছ কি ক'বা এখন এখন বিহু মঞ্চত তুমি নৃত্য বিহু নৃত্য কৰি লগতে বাহিৰতো নাচিবলৈ গৈ গৌৰৱ অনুভৱ কৰি গৌৰৱ কঢ়িয়াই আনিছা কেনেকুৱা লাগিছে মোৰ বহুত ভাল লাগিছে কি হোৱা মন ভৱিষ্যতলৈ মোৰ আই পি এছ অফিচাৰ হয় আৰু কোন কাৰ প্ৰেৰণা লাভ কৰিছিলা তুমি নৃত্য গীত কৰি এইবিলাক নাচিবৰ কাৰণে বিহু নাচিবৰ কাৰণে কাৰ পৰা মা দেউতাৰ পৰা কেনেকৈ সহায় পোৱা কোনে উৎসাহ জনায় মোক মা দেউতা আৰু মোৰ গুৰু স্মিতা দাস মেমে সকলোতকৈ তোমাক কি ভাল লাগে বিহু নৃত্য ফেশ্বন বিহু ভাল লাগে বাহিৰত গৈ এতিয়া পুৰীত গৈ তুমি তিনিটাকৈ সন্মান লাভ কৰি আহিছা কেনেকুৱা অনুভৱ কেনেকুৱা লাগিছে ভাল লাগে আমি সৰুৰ পৰাই তাইক দেখি আহিছোঁ মানে তাই যি য'তেই যায় আমি জানো তাই জিকি আহিব মানে ক'ৰবাত দেখোঁ যে আৰাধ্যা মানে নামটো ওলায় আৰু সেইকাৰণে বহুত ভাল লাগে মানে এই অকণমানিৰ পৰা তাই দেখিছোঁ এতিয়া ডাঙৰ হৈ গ'ল সেইকাৰণে খুব ভাল লাগে মানে তাইক মানে য'তেই যায় যিয়ে নহওক মানে বিহু ডান্সেই হওক ফেশ্বন শ্ব'ই হওক বাৰু আৰু তাই বহুত কিবাকিবি কৰি থাকে পঢ়া শুনাটো ভাল ছোৱালীজনী সবফালৰ পৰা বিহেভিয়াৰো ভাল আৰু মই ভাবোঁ মাক দেউতাকৰ বহুত হাত আছে নেকি তেওঁলোকৰ আপব্ৰিঙিং বহুত ভাল মানে যি ছোৱালীজনীক ডাঙৰ কৰিছে সেয়াই মই ক'ব বিচাৰিছোঁ থেংক ইউ আপোনালোকক অসম আদিত্য ডিব্ৰুগড়